হাই, হ্যালো, নমস্কার, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজি আমার রেসিপি হয়েছে পাৰৰ মাংসৰ কাৰী। তাৰ আমি এটা পাৰ কাটি লৈছোঁ, আলু লৈছোঁ, এতিয়া অকণমান আমি গোটা গৰম মছলা লৈছোঁ, পিঁয়াজ লৈছোঁ 1-3টা, নহৰু লৈছোঁ আৰু আদা লৈছোঁ আৰু কেইটিমান কেঁচা জলকীয়া লৈছোঁ। আমি আদা নহৰু আৰু পিঁয়াজখিনি এনেদৰে মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এতিয়া আমি কেৰাহী এখন বহাই লৈছোঁ, কেৰাহীখনত গৰম কৰি লৈছোঁ। আমাৰ শ্ৰীমতীয়ে আম আৰু নাচপতি কাটি আছে, নাচপতি আম খাম। কেৰাহীখনত অকণমান মিঠাতেল দিছোঁ, সৰিয়হ তেল লৈছোঁ মই। তেলখিনি গৰম হৈ গ'ল, আমি সেই পিঁয়াজ আদা নহৰুৰ পেষ্ট যিটো বনাই লৈছিলোঁ এইখিনি দি দিছোঁ। তেলখিনি এইখিনি সুন্দৰভাৱে ফ্ৰাই কৰি ল'ম। কালাৰটো অকণমান ব্ৰাউনিছ হোৱালৈকে আমি ফ্ৰাই কৰিম। দেই যাবলৈ নিদিব, আপোনালোকে অকণমান গেছটো মিডিয়াম হিট ফ্লেমত ৰাখিব। এতিয়া আমি কেঁচা জলকীয়াখিনি দি দিছোঁ। আপোনালোকে সোৱাদ অনুসৰি জলকীয়া ল'ব পাৰে। মই ইয়াতে পাঁচটা লৈছিলোঁ কেঁচা জলকীয়া। ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি থাকিম, লাইট ব্ৰাউন হ'লে হ'ব। দেখিছে লাইট ব্ৰাউন হৈছে। মই অকণমান পাঁচফোৰণ এড কৰিছোঁ। এইটো আপোনালোকে পাঁচফোৰণখিনি তেলটোত ফ্ৰাই কৰি থাকোঁতে দিব পাৰে। আমি জিৰা লৈছোঁ, জিৰাৰ পাউডাৰ দিছোঁ। এইখিনি অকণমান সুন্দৰভাৱে মিহলাই লৈছোঁ। এতিয়া আপোনালোকৰ গেছটো অকণমান মিডিয়াম ফ্লেমতে ৰাখিব, নহ'লে দেই যোৱাৰ চান্স আছে। এতিয়া আমি অকণমান ধনিয়া গুড়ি দিছোঁ। ফ্ৰাই কৰি ল'লে ভাল হ'ব। ইয়াতে আমি এতিয়া মাংসখিনি এড কৰিম। মই কাটি থোৱা মাংস পাৰ মাংসখিনি ইয়াতে এড কৰিছোঁ।
চলাখিনিয়ে তেল তেল নেগালৈকে ফ্রাই করব লাগিব। আপনাদেরকে দেখছিল আমি কেরাইখানত বহুত তেল দিছিল, তেলখিনি মশলাখিনি ভিজি লৈছে। এই তেলখিনি যেতিয়ালৈকে নেরে তেতিয়ালৈকে আমি এনেকৈ ফ্রাই করে থাকিব লাগিব। আম কাটি দিলে আম আর নাশপাতি লো আম তো মিঠা। রাঁধনি রাঁধার লগে লগে নিজেও খাই লৈছো অকমান। এতিয়া আমি আলুখিনি এড করি ইয়াতে। মই অকণমান সৰহকৈ লৈছোঁ যিহেতু আমি পাৰ এটাই লৈছিলোঁ, মানুহ তিনিজন আছোঁ, গতিকে অকণমান আলু লৈছোঁ সৰহকৈ। পাৰ নাপালোঁ মানে বিচাৰি, এটাই পাইছোঁ আজি। এতিয়া মই ইয়াতে অকণমান মিট মচলা এড কৰিছোঁ, বেছি সৰহকৈ দিয়া নাই, কমকৈ দিছোঁ। মছলাৰ লগতে অকণমান হালধিৰ গুড়ি এড কৰিছোঁ একেলগে। এতিয়া এইখিনি ফ্ৰাই কৰিম ভালকে। ফ্রাই করে লোক আপনার দিয়ে যাব নিদিব। একাশে একে তেল এরিছে মশলাখিনি। এতিয়া আমি অকমান পানি দি সিজিবলে দিম। অকমান পানি দিলে হল, বেশি পানি নিদিব। ভালকে মিহলি করে লব মশলাখিনি সৈতে যাতে মিলি যায়। আপনাদের 5 মিনিট, কমসে কম 5 মিনিটমান ঢাকনি দিব। আমি ঢাকনি দিছো, গ্যাসটো মিডিয়াম ফ্লেমত রাখিছো। গ্যাসের ঢাকনি গুছালো, মাংসখিনি সিজিছে। গ্ৰেভিটো আমাৰ প্ৰায় ৰেডি হৈছে। আমি যিহেতু কাৰী বনাম, অকণমান সিজিবৰ কাৰণে আগতীয়াকৈ দিছিলোঁ। এতিয়া গেছটো আপোনালোকে বঢ়াই দিব। কটা গৰম মছলা লৈছিলোঁ, সেইখিনি আপোনালোকে বটি ল'ব আগতীয়াকৈ। পিচি ল'ব, কটাত হওক বা মিক্সিত হওক। এতিয়া আমি এইখিনি গৰম মছলা, গোটা গৰম মছলা পিচি থৈছিলোঁ কটা, সেইখিনি আমি ইয়াতে দি লৈছোঁ। এতিয়া আমি ইয়াতে অকণমান পানী এড কৰিছোঁ আমাৰ কাৰীটো বনাবৰ কাৰণে, জোলটো বনাবৰ কাৰণে। আপোনালোকে গৰম পানী ইউজ কৰিব, মই ঠাণ্ডা ইউজ কৰিলোঁ। গৰম পানী কৰিলে বেছি বেটাৰ, গেছত সুন্দৰকৈ উতলিব আৰম্ভ কৰিছে। আৰম্ভ হোৱাৰ লগে লগে আপোনালোকে ঢাকনিখন লগাই দিব, 10 মিনিট আপোনালোকে এনেকৈ উতলিব দিব।
10 মিনিট হৈ গ'ল আমি ঢাকনি এখন বসালো আমাৰ কাৰিটো কি ধুনীয়া কালৰ আহিছে লগা আলু নি দিব পাৰে এনেকৈ ভাঙি দিব ধুনীয়া কাৰী তৈয়াৰ হৈছে আমাৰ ৰেচিপিটো প্ৰায় ৰেডি হৈছে আপোনালোকেও এনেকৈ ঘৰত পাৰৰ জোল বনাই খাব পাৰিব চাওক আমাৰ ৰেচিপিটো প্ৰায় ৰেডি হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব ধন্যবাদ।